ৰাজ্যত অব্যাহত আছে বানৰ বিভীষিকা। বছৰটোৰ প্ৰথমটো বানে সংহাৰৰ সৃষ্টি কৰিছে উজনি অসম কিংবা নামনি অসম। তাৰ মাজতে আৰ্তজনৰ কাষত থিয় দিছে ইমাৰ্জেঞ্চি ফ্লাড ৰিলিফ ডিষ্ট্ৰিবিউশ্যন কেম্প। ইমাৰ্জেঞ্চি ফ্লাড ৰিলিফ ডিষ্ট্ৰিবিউশ্যন কেম্পৰ উদ্যোগত মেনছ ইউনিডাছ আৰু ৱমেন ডেভেলপমেণ্ট চেণ্টাৰ গুৱাহাটীৰ সহযোগত দুদিনীয়াকৈ আয়োজন কৰা হৈছে সাহায্য বিতৰণ কাৰ্যসূচী। দুদিনীয়াকৈ আয়োজন কৰা এই সাহায্য বিতৰণ কাৰ্যসূচীত বানে ধোৱা নাওবৈচাৰ প্ৰায় 1500 পৰিয়ালৰ মাজত বিতৰণ কৰা হয় সাহায্য। বহু অত্যাৱশ্যকীয় সামগ্ৰী বিতৰণ কৰা হয় বানে ধোৱা নাওবৈচাৰ প্ৰায় 1500 পৰিয়ালৰ মাজত। 1 নং শালমৰা, 2 নং শালমৰা, বিষ্ণুপুৰ, কোঁৱৰপুৰ, বলমাৰ লগতে বিভিন্ন গাঁৱৰ 1500 পৰিয়ালৰ মাজত এই সাহায্য বিতৰণ কাৰ্যসূচী সম্পন্ন কৰা হয়। ৰিলিফ প্ৰগ্ৰামত আছোঁ। বিষ্ণুপুৰ বলমাত আমি দি শেষ কৰি বৰ্তমান আমি কোঁৱৰপুৰ গাঁৱত আছোঁ। আৰু কোঁৱৰপুৰ গাঁৱত যদিও বৰ্তমান পানী নাই, আমি এইখিনি যেতিয়া মাথাউৰি ছিগিছিলে সেই ছিগোঁতে আমি ছাৰ্ভে কৰিছিলোঁ। আৰু সেই ছাৰ্ভে কৰোঁতে আমি বিভিন্ন পৰিয়ালৰ ঘৰত গৈ পেলাই দেখিছিলোঁ যে সঁচাকৈ তেখেতসকলৰ অৱস্থা বহুত দুৰ্বল। সেয়েহে আমি প্ৰতিশ্ৰুতি দিয়া নাছিলোঁ, তথাপিতো আমি লিখিছিলোঁ আমাৰ অনুষ্ঠানলৈ। আৰু সেইমতে আজি আহি পাইছে বস্তুখিনি। তেখেতসকলৰ যি ডাটা আমাৰ লোৱা হৈছিলে আধাৰ কাৰ্ড সহ গোটেই তেখেতসকলৰ ঘৰৰ নাম সহ, সেয়েহে আমি এতিয়া বৰ্তমান বিষ্ণুপুৰ পৰা আহি কোঁৱৰপুৰ গাঁৱত দিছোঁ। আৰু আহি থকা অহা কাইলৈ আমি 1 নং কলাখোৱা, 2 নং কলাখোৱা, চলমৰীয়া এইখিনি গাঁৱত আমি যি বান ৰিলিফৰ কাৰ্যসূচী হাতত লৈছিলোঁ আমি সেইখিনি শেষ কৰিম। আমি নাৰী উন্নয়ন কেন্দ্ৰ গুৱাহাটী, উইমেন ডেভেলপমেণ্ট চেণ্টাৰ আৰু লগত আমাৰ মানস ইউনিডাছ এটা সংগঠনে আমাক অনুষ্ঠানে সহায় কৰিছে। গুৱাহাটী আমি বিশেষকৈ আমি 4খন ৰাজ্যত কাম কৰোঁ: আসাম, অৰুণাচল প্ৰদেশ, মেঘালয় আৰু ত্ৰিপুৰা। আমি নাওবৈচা এৰিয়াত প্ৰথমতে আমাৰ কেইবাখনো গাঁও আছিল, কিন্তু বৰ্তমান আমি 6খন গাঁও, 4খন আৰু ইফালে যোৱাকালি এই 2-3 দিনৰ যিটো বানপানী হৈছে বলমা আৰু বিষ্ণুপুৰ, সেয়া লৈ পেলাই আমাৰ 6খন গাঁও আমি লৈছোঁ। আৰু মুঠ আমি 1350 ঘৰক এই নাওবৈচা ব্লকৰ আণ্ডাৰত আমি সাহায্য আগবঢ়াম। নাওবৈচাৰ পৰা বেদান্তৰ বৰুৱা ৰিপৰ্ট, TNL নিউজ।